পড়িব পড়িব, ভালকে যাব, খুপনি পুটি পুটি যাব, খুপনি পুটি পুটি। 30 তারিখত ভারতবর্ষ স্বাধীন হওয়া 77টা বছরে গৰকিলে, আর এই ভারতবর্ষের এখন রাজ্য হল অসম, আর অসমৰ উজনি অসম যত নেকি শদিয়া, শদিয়ার এনেকুৱা এডোখৰ ঠাই দেখাবৰ কাৰণে আজি আপোনালোকৰ বাবে আগবাঢ়ি আহিছো। আপোনালোকে ভিডিওটি চাই শেষলৈকে সহায়যোগিতা করে যেন। হেল্ল' প্রিয় বন্ধু বান্ধবীসকল, কি খবর আপোনালোকৰ? নিশ্চয় আপোনালোকৰ ভাল, আৰু ভালে থাকক, কুশলে থাকক, আৰু আপোনালোকৰ আশীর্বাদত ময়ো কুশলে আছো। মই সিহা গগৈয়ে শদিয়াৰ পৰা আপোনালোকৰ বাবে আকৌ এটি নতুন ভিডিও প্ৰস্তুত কৰিবলৈ সক্ষম হলো। ভিডিওটি শেষলৈকে চাই সহায়যোগিতা করে যেন। প্রিয় বন্ধু বান্ধবীসকল, আজি যদি আপুনি মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে, তেনেহলে লাইক কমেন্ট শ্বেয়াৰ কৰি লগতে সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো অল কৰি প্ৰেছ কৰি দিবলৈ একেবাৰে নাপাহৰিব, কিয়নো আপোনালোকৰ এটি এটি সাবস্ক্রাইবে আমাক নতুন নতুন ভিডিও যুগুতাই যোৱাত অনুপ্রেরণা যোগায়। তেনেহলে আহক ভিডিওটি মাজলে যাও। প্রিয় বন্ধু বান্ধবী সকল, প্রিয় বন্ধু বান্ধবী সকল, আপনাদের চাই থাকক, মই এই দলংখন পার হয়ে লো, তারপর আপনার এই দলংখন পার হয়ে লো, তারপর আপনার কথাবিল সম্পূর্ণ কই আছো, চাই থাকিব। ও পড়বা দেই, ভালকে পড়িব লাগিব, পড়িব লাগিব। দেখিছেনে, এয়া তলত পানি, নদী বই আছে, আর বারিষা দিনত একদম এই সিঁড়ি চিটাত লাগি যায়, বাঁহর ইয়াত লাগি যায়, ইমান ফুলকে পানি যায়। ও কৃষ্ণ কৃষ্ণ কৃষ্ণ, পাই গলোহি। ভালে দেখিছে, এখন এখন সৰু হুৰা বিল, বারো মাহে পানি থাকে, নুশুকায়। বাৰিষা দিনত কিমান যে অভাৰ পানী হয়, বহুত ভয়ানক। আৰু এই বিলখন কেনেকৈ কেনেকুৱা দলং এখনে পাৰ কৰে চাওক। এচিটা সৰুকে, এচিটা পাতলা শিমলু কাঠৰ তক্তা, আৰু এখন ভগাচিগা দলং। এটা ভয়ানক কাহিনী আছে। এই প্ৰথম প্ৰথম মই জীৱনত স্কুটিখন লৈ পিনি এবার এফালে পার হয়েছিল, আর এনেকুৱা ভয় লাগিলে যে ইয়াত বাঁহৰ গোটা গোটা বাঁহ দিয়া আছে, বাঁহৰ উপরে দি স্কুটিখন পার করাইছিল। বাঁহ দুফালে দুডাল পিছলি গৈ পিনি স্কুটিৰ চকাটো, আগচকাটো তললৈ সোমাই গল। মই তেতিয়া জিঅটো চিৰিং কৰিছিলে, জীৱনত প্ৰথম কষ্ট কৰি লোৱা স্কুটিখন যদি এই পানীত পৰি নষ্ট হৈ যায়, তেনেহলে মোক কি গতি হ'ব। হেই ভগৱান, চাওকচোন এয়া, চাওকচোন, ও ভগৱান, কেনেকৈনো পাৰ হ'ব। আৰু এই এই পথে দিয়ে স্কুলীয়া ছাত্ৰ ছাত্ৰী পাৰ হ'ব লাগে। এইখনে অসম, উন্নতি অসম। প্ৰিয় দৰ্শক, মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, চাওকচোন, এইখনে ভাৰতবৰ্ষৰ ভিতৰত এক নম্বৰত কৰিব বিচৰা, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক নম্বৰত কৰিব বিচৰা এইখন হৈছে আমাৰ অসমৰ কিছু দৃশ্য। আপোনালোকে চাওকচোন, সঁচাকৈ উন্নতি হৈছেনে? আৰু আমাৰ শদিয়াৰ MLAজনে বৰ্তমানে 20 বছৰে শাসন কৰি আছে, চাওকচোন, আজিও চকুত পৰা নাই তেখেতৰ এই দলংখন। বন্ধুবান্ধৱীসকল, এইখন হৈছে টকাজান আহোম গাঁও, আৰু এইফালে এইখন হৈছে 2 নং টকাজান, আৰু এই দুখন গাঁৱৰ সংযোগী পথ, মেইন পথটোৱে হৈছে এইটো। আৰু এই পথটোতো কোনো ধৰণৰ পকী হ'বলৈতো বাদেই, ইটাও হলোতো গাঁঠিবলৈ বাদেই। আৰু এই দলংকেইখন চাওকচোন, য'ত নেকি আমাৰ ভৱিষ্যত মানৱ সম্পদ, শিশুসকল, ছাত্ৰসকল এই ৰাস্তাটোৱেই স্কুললৈ অহা যোৱা কৰে। আৰু এই কথাষাৰ আপোনালোকৰ আগত নক'লে নহ'ব যে এইফালে থকা আহোম টকাজান গাঁও আৰু এইফালে থকা 2 নং টকাজান গাঁও, এই দুখন গাঁৱে বলিন চেতিয়াক প্ৰথম বছৰ ইলেকশ্যন খেলাৰ পৰাই সম্পূৰ্ণ 100%ে সহায় কৰি আহিছে, 100%ে সহায় কৰি আহিছে। আৰু এই দুখন গাঁৱে বেলেগ এটা পাৰ্টিৰ কথা ক'লে মানে বহুত বেয়া পায়। আৰু বলিন চেতিয়া, মাননীয় বলিন চেতিয়াক বহুত বিশ্বাস কৰে আৰু আদৰি লৈছিলে। আৰু এই বিশ্বাস কৰা মানুহখিনিক আৰু বলিন চেতিয়া আজি 20 বছৰে কোনো ধৰণৰ চকু মেলি নাচালে। এইফালে দেখ দেখকৈ দুখন দলং কোনো ধৰণৰ বনাই নিদিলে, আৰু ৰাস্তাটোতো কোনো ধৰণৰ প্ৰকৃত বাদে ইটাও গাঁঠি নিদিলে। আৰু এয়াই হৈছে আমাৰ শাসকীয় দলৰ চৰিত্ৰ। আৰু আমাৰ সাধাৰণ প্ৰজাগণক ইমান মানে মুখ থেকেচা দিলে যে প্ৰতি বছৰে চুক্তিবদ্ধ হয়, প্ৰতি বছৰে কয় যে এই দলংকেইখন সাজি দিয়াৰ কথা। কিন্তু যদিও বা এই দলংকেইখন কিছু সাহায্য দিছিলে, কিন্তু সেই সাহায্যই এই দলংকেইখন উঠি সম্পূৰ্ণ নুঠিলে। আৰু ভৱিষ্যতে যাতে
এনেকুৱা ধৰণৰ মুখাপিন্ধা ব্যক্তিক ভালদৰে চাই চিতি আৰু ভোট দিয়ে সাধাৰণ জনতাই, তাকে কামনা কৰি মই আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। গতিকে আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি লগতে ছাবস্ক্ৰাইব কৰি সহায় সহযোগিতা কৰিবলৈ একেবাৰে নাপাহৰিব। অন্য এটি ভিডিঅ'ত লগ পাম, আজিলৈ আহিছোঁ, ধন্যবাদ।